এই দৃশ্য শিবসাগৰৰ নৰেন্দ্ৰ মোদীৰ পুত্তলিকা দাহ কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে টাই আহোম যুৱ পৰিষদ চমুকৈ টাই পায়। কিয়নো বিগত বুধবাৰে পাঁচ ৰাজ্যৰ বাৰ জনজাতিক জনজাতিকৰণৰ কথা ঘোষণা কৰিলে নৰেন্দ্ৰ মোদী চৰকাৰে আৰু তাৰ পাছতেই ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাজ্যৰ ছয় জনগোষ্ঠীয়ে। নিৰ্বাচনৰ পাগমুহূৰ্তত নৰেন্দ্ৰ মোদী চৰকাৰ আৰু হিমন্ত বিশ্ব শৰ্মাই প্ৰতিশ্ৰুতি দিছিল যে অসমৰ ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰা হ'ব, কিন্তু বাস্তৱত সেয়া প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতি হৈ ৰ'ল আৰু কেন্দ্ৰীয় নৰেন্দ্ৰ মোদী চৰকাৰে বুধবাৰে পাঁচ ৰাজ্যৰ বাৰ জনগোষ্ঠীক জনজাতিকৰণৰ কথা ঘোষণা কৰাৰ পাছতেই এতিয়া অসমৰ অৱহেলিত ছয় জনগোষ্ঠীয়ে বিভিন্ন প্ৰান্তত ৰাজ্যৰ সাব্যস্ত কৰিছে বিশাল প্ৰতিবাদ। শিৱসাগৰতো এইবাৰ প্ৰতিবাদত নামিল টাই আহোম যুৱ পৰিষদ চমুকৈ টাইপা। শিৱসাগৰৰ দলমুখ চাৰিআলি টাইপাৰ প্ৰতিবাদ, বিজেপি চৰকাৰে ছয় জনগোষ্ঠীক প্ৰবঞ্চনা কৰিছে, দেশৰ পাঁচ ৰাজ্যৰ বাৰ জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰিলে কেন্দ্ৰ চৰকাৰে, 2024ৰ নিৰ্বাচন প্ৰাকমুহূৰ্তত আৰু 2024ৰ নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত কেন্দ্ৰীয় বিজেপি চৰকাৰে পাঁচ ৰাজ্যৰ বাৰ জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰাৰ পাছতেই অসমত প্ৰতিবাদত নামিছে ছয় জনগোষ্ঠী। অসমৰ বিভিন্ন প্ৰান্তত পৃথকে পৃথকে প্ৰতিবাদ সাব্যস্ত কৰিছে ছয় জনগোষ্ঠীয়ে। কিয়নো বিগত নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত অৰ্থাৎ অসমৰ বিগত নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত কেন্দ্ৰীয় মোদী চৰকাৰ, অসমৰ হিমন্ত বিশ্ব শৰ্মা, সৰ্বানন্দ সোণোৱাল আদি বিজেপিৰ নেতাকৰ্মীসকলে প্ৰতিশ্ৰুতি দিছিল যে নিৰ্বাচনত জয়যুক্ত হ'লে নিৰ্বাচনৰ ফলাফলৰ পাছতেই ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰা হ'ব, কিন্তু সেই প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতি হৈয়ে ৰ'ল। অসমৰ ছয় জনগোষ্ঠীয়ে কিন্তু জনজাতিকৰণ কৰিবলৈ সক্ষম নহ'ল কেন্দ্ৰীয় বিজেপি চৰকাৰ আৰু হিমন্ত বিশ্ব শৰ্মা চৰকাৰ। হিমন্ত বিশ্ব শৰ্মা চৰকাৰ আৰু কেন্দ্ৰীয় মোদী চৰকাৰৰ অৱহেলাৰ বাবেই এতিয়া জনজাতিকৰণৰ পৰা বঞ্চিত হ'ব লগা হ'ল অসমৰ ছয় জনগোষ্ঠী আৰু তাৰ পাছতেই এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদত নামিছে জনগোষ্ঠীসমূহ। এবাৰ শিৱসাগৰত প্ৰতিবাদত নামিল টাই আহোম যুৱ পৰিষদ চমুকৈ টাইপা। শিৱসাগৰৰ দলমুখ চাৰিআলিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পুত্তলিকা দাহ কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে টাইপাই। দেখা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া প্ৰতিবাদত নামিছে জনগোষ্ঠীসমূহ, যিহেতু মোদী চৰকাৰে বুধবাৰে পাঁচ ৰাজ্যৰ বাৰ জনগোষ্ঠীক জনজাতিকৰণৰ কথা ঘোষণা কৰিলে, কিন্তু ইয়াৰ বিপৰীতে দেখা নগ'ল মোদী চৰকাৰে ঘোষণা নকৰিলে অসমৰ ছয় জনগোষ্ঠীক জনজাতিকৰণৰ কথা বা অসমৰ ছয় জনগোষ্ঠীক জনজাতিকৰণৰ বাবে মোদী চৰকাৰে এতিয়ালৈকে কোনো ধৰণৰ পদক্ষেপ হাতত লোৱা নাই। এনেধৰণৰ অভিযোগ উত্থাপন হৈছে ৰাজ্যত প্ৰতিবাদত নামিছে ছয় জনগোষ্ঠী, ৰাজ্যৰ বিভিন্ন প্ৰান্তত পুত্তলিকা দাহ কৰি নৰেন্দ্ৰ মোদী চৰকাৰৰ পুত্তলিকা দাহ কৰি হিমন্ত বিশ্ব শৰ্মাৰ পুত্তলিকা দাহ কৰি বিশাল প্ৰতিবাদ সাব্যস্ত কৰিছে এতিয়া জনজাতিসকলে। টাই আহোম যুৱ পৰিষদৰ কিছু মন্তব্য আছে, আগবঢ়াইছো। আমাৰ কেন্দ্ৰীয় চৰকাৰে আমাৰ জনজাতিকৰণৰ নাম যি বাৰে বাৰে প্ৰতাৰণা কৰি আহিছে, আজি টাই আহোম যুৱকৰণ অসম জমুকৈ টাই পাই আজি আমি তীব্ৰ অৰিহণা দিছোঁ। আৰু প্ৰত্যেকটো নিৰ্বাচনৰ পূৰ্বে তেওঁলোকে কয় যে শাসনৰ গাড়ীলৈ আহিলে তেখেতসকলে আমাক জনজাতিকৰণ কৰিম, কিন্তু শাসনলৈ আহিলে তেখেতসকলে পাহৰি যায়। গতিকে আজি আমি শিৱসাগৰত টাই পাৱ উদ্যোগত প্ৰধানমন্ত্ৰীগৰাকী পুত্তলিকা দাহ কৰি আমি আজি ঘোষণা কৰিছোঁ যে 2024 চনৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে যদি তেওঁলোকে টাই আহোমক যদি জনজাতিকৰণ কৰি নিদিয়ে তেতিয়াহ'লে কিন্তু সমগ্ৰ উজনি অসম জ্বলিব আৰু অনাগত লোকসভা নিৰ্বাচনত বিজেপি ইয়াৰ সুফল ভুগিবলৈ সাজু থাকিব লাগিব। বিজেপি চৰকাৰখনে প্ৰতিমাই প্ৰতাৰণা কৰিছে, এই ক্ষেত্ৰত টাই আহোম যুৱকে আগবাঢ়ি নালাগে। স্পষ্ট কথা, যিদৰে ভেঙুচালি কৰি 30 বছৰ সংগ্ৰামত তেখেতলোকে যিদৰে এটা জনজাতিকৰণৰ দাবী দিম বুলি কৈ তেখেতে নিয়া যায়, কিন্তু ক্ষেত্ৰত টাই আহোম যুৱকে সম্পূৰ্ণকৈ বিৰুদ্ধ হৈছে। আৰু লগতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু অৰ্জুন বৰা তীব্ৰ ভাষা কৰি আনিছোঁ, অতিশীঘ্ৰে যদি জনজাতিকৰণৰ গুৰুত্ব নিদিয়ে তেওঁ তেখেতে উজনি অসম স্পষ্ট হ'ব আৰু ৰাজনৈতিকভাৱে তেখেতে নিৰ্বাচনৰ সময়ত কিন্তু আমি প্ৰতিবাদ কাৰণে বৈঠক কৰিবলৈ সাজু আছোঁ আমাৰ ল'ৰাখিনি। অসম চৰকাৰে বাৰে বাৰে প্ৰতাৰণা কৰি আহিছে, অসম চৰকাৰে যি আমাক